অবশেষত কবি নীলমণি ফুকনৰ ইচ্ছা পূৰণ কৰিলে পুত্ৰই অস্থি বিসৰ্জন দি গেলাবিল ধনখিৰি আৰু ব্ৰহ্মপুত্ৰ নদীত 2023 চনৰ 19 জানুৱাৰী দিনা পৃথিৱীৰ পৰা বিদায় লৈছিল কবি নীলমণি ফুকনে শৈশৱ কৈশোৰ আৰু যৌৱনৰ সোণালী সময়বোৰ পাৰ কৰিছিল দেৰগাঁৱতে আৰু দেৰগাঁৱৰ সৈতে নীলমণি ফুকনৰ আছিল একাত্ম সম্পৰ্ক যাৰ বাবে হয়তো পুত্ৰক কৈছিল কবিৰ মৃত্যুৰ পাছত কবিৰ অস্থি বিসৰ্জন দিব লাগিব ভৰ বাৰিষা গেলাবিল ধনশিৰি আৰু ব্ৰহ্মপুত্ৰ নদীত পিতৃৰ ইচ্ছা সন্মান জনাই শনিবাৰে পুত্ৰ অমিতাভ ফুকনে কবিগৰাকীৰ অস্থি বিসৰ্জন দিবলৈ উপস্থিত হ'ল দেৰগাঁৱত গেলাবিল নদী ধনশিৰি ব্ৰহ্মপুত্ৰ নদীত কবি নীলমণি ফুকনৰ অস্থি বিসৰ্জন দি পুত্ৰই পালন কৰে নিজৰ দায়িত্ব অস্থি বিসৰ্জনৰ সময়ছোৱাত উপস্থিত থাকে কবিগৰাকীৰ সহধৰ্মিনীৰ লগতে দেৰগাঁৱৰ একাংশ ৰাইজ আৰু জীৱিত কালতে দেৰগাঁৱৰ 309 অস্থি বিসৰ্জনৰ কথা পুত্ৰ কৈ থৈ গৈছিল নীলমণি ফুকনে তেখেতে বিচৰা ধৰণেই পুত্ৰ অমিতা ফুকনে আজি 309 অস্থি বিসৰ্জন দিয়ে গেলাবিল নৈখনৰ সৈতে কবি নীলমণি ফুকনৰ আছিল মধুৰ সম্পৰ্ক বহু কবিতাত গেলাবিলৰ প্ৰসংগ উল্লেখ কৰিছিলে কবিগৰাকীয়ে নীলমণি ফুকনৰ স্মৃতি যুগমীয়া কৰাৰ বাবে বিশেষ চিন্তা চৰ্চা কৰিছে দেৰগাঁৱৰ ৰাইজ 2023 চনৰ 19 জানুৱাৰী দিনা পৃথিৱীৰ পৰা বিদায় লৈছিল কবি নীলমণি ফুকনে শৈশৱ কৈশোৰ আৰু যৌৱনৰ সোণালী সময়বোৰ পাৰ কৰিছিল দেৰগাঁৱতে আৰু দেৰগাঁৱৰ সৈতে নীলমণি ফুকনৰ আছিল একাত্ম সম্পৰ্ক যাৰ বাবে হয়তো পুত্ৰক কৈছিল কবিৰ মৃত্যুৰ পাছত কবিৰ অস্থি বিসৰ্জন দিব লাগিব ভৰ বাৰিষা গেলাবিল ধনশিৰি আৰু ব্ৰহ্মপুত্ৰ নদীত পিতৃৰ ইচ্ছা সন্মান জনাই শনিবাৰে পুত্ৰ অমিতাভ ফুকনে কবিগৰাকীৰ অস্থি বিসৰ্জন দিবলৈ উপস্থিত হ'ল দেৰগাঁৱত গেলাবিল নদী ধনশিৰি ব্ৰহ্মপুত্ৰ নদীত কবি নীলমণি ফুকনৰ অস্থি বিসৰ্জন দি পুত্ৰই পালন কৰে নিজৰ দায়িত্ব অস্থি বিসৰ্জনৰ সময়ছোৱাত উপস্থিত থাকে কবিগৰাকীৰ সহধৰ্মিনীৰ লগতে দেৰগাঁৱৰ একাংশ ৰাইজ আৰু জীৱিত কালতে দেৰগাঁৱৰ 309 অস্থি বিসৰ্জনৰ কথা পুত্ৰ কৈ থৈ গৈছিল নীলমণি ফুকনে তেখেতে বিচৰা ধৰণেই পুত্ৰ অমিতা ফুকনে আজি 309 অস্থি বিসৰ্জন দিয়ে গেলাবিল নৈখনৰ সৈতে কবি নীলমণি ফুকনৰ আছিল মধুৰ সম্পৰ্ক বহু কবিতাত গেলাবিলৰ প্ৰসংগ উল্লেখ কৰিছিলে কবিগৰাকীয়ে নীলমণি ফুকনৰ স্মৃতি যুগমীয়া কৰাৰ বাবে বিশেষ চিন্তা চৰ্চা কৰিছে দেৰগাঁৱৰ ৰাইজ 2023 চনৰ 19 জানুৱাৰী দিনা পৃথিৱীৰ পৰা বিদায় লৈছিল কবি নীলমণি ফুকনে শৈশৱ কৈশোৰ আৰু যৌৱনৰ সোণালী সময়বোৰ পাৰ কৰিছিল দেৰগাঁৱতে আৰু দেৰগাঁৱৰ সৈতে নীলমণি ফুকনৰ আছিল একাত্ম সম্পৰ্ক যাৰ বাবে হয়তো পুত্ৰক কৈছিল কবিৰ মৃত্যুৰ পাছত কবিৰ অস্থি বিসৰ্জন দিব লাগিব ভৰ বাৰিষা গেলাবিল ধনশিৰি আৰু ব্ৰহ্মপুত্ৰ নদীত পিতৃৰ ইচ্ছা সন্মান জনাই শনিবাৰে পুত্ৰ অমিতাভ ফুকনে কবিগৰাকীৰ অস্থি বিসৰ্জন দিবলৈ উপস্থিত হ'ল দেৰগাঁৱত গেলাবিল নদী ধনশিৰি ব্ৰহ্মপুত্ৰ নদীত কবি নীলমণি ফুকনৰ অস্থি বিসৰ্জন দি পুত্ৰই পালন কৰে নিজৰ দায়িত্ব অস্থি বিসৰ্জনৰ সময়ছোৱাত উপস্থিত থাকে কবিগৰাকীৰ সহধৰ্মিনীৰ লগতে দেৰগাঁৱৰ একাংশ ৰাইজ আৰু জীৱিত কালতে দেৰগাঁৱৰ 309 অস্থি বিসৰ্জনৰ কথা পুত্ৰ কৈ থৈ গৈছিল নীলমণি ফুকনে তেখেতে বিচৰা ধৰণেই পুত্ৰ অমিতাভ ফুকনে আজি 309 অস্থি বিসৰ্জন দিয়ে গেলাবিল নৈখনৰ সৈতে কবি নীলমণি ফুকনৰ আছিল মধুৰ সম্পৰ্ক বহু কবিতাত গেলাবিলৰ প্ৰসংগ উল্লেখ কৰিছিলে কবিগৰাকীয়ে নীলমণি ফুকনৰ স্মৃতি যুগমীয়া কৰাৰ বাবে বিশেষ চিন্তা চৰ্চা কৰিছে দেৰগাঁৱৰ ৰাইজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা